গৃহস্থই ঘৰ গৃহস্থই খগেন্দা ফুলখিনি লগাই পিনি হৈ গ'ল, এতিয়া কি কৰিব লাগে ককাক? এইখিনি এটা এনেকে কৰিলে হ'ব বাৰু, বাকী স্কিনখন ক'ত লগাওঁ জানো? প্ৰথমে ঘৰৰ মানুহক মাতো, গৃহস্থই কেনেকুৱা পাইছা সেই ডেকৰেশ্যনটো কৰি দিওঁ আকৌ, যদি ভাল পাইছা আৰু এই আমাৰ মতে কৰি দিম আৰু। অ নাটক নাটক, অ গৃহস্থ আহিলেই, মাতিম বুলি ভাবিছিলো হে, বোলো গৃহস্থই আমাৰ ডেকৰেশ্যনটো কেনেকুৱা পাইছা আৰু, কেনেকুৱা পাইছা হয় নাই? অ ভাল লাগিছে দেই, অতি সুন্দৰ, ধুনীয়াকে তোমালোকৰ মতে সজাই দিয়া, আমি এইবোৰ নাজানো নহয়, আমাৰ পাপৰি ভাগৰ পচন্দ হয়নে নহয়, ছোৱালী ভাগৰ কথা কৈছো, আমাৰ কইনা কইনাম আকৌ
মইহে যাও এবাৰ হে ফানিছা বস্তুখিনি চা চা সংগে বনাবলে দি থৈ দিছিলো নহয় নহলে নিমিলিব নহয় বাহনীত গৈ পিনে এতিয়া এই ধুনীয়াকে একদম দাগ দীঘল দীঘল বাঁহ কাটিব লাগিব আৰু কি কলি উৎপাত কৈছো নহয় তোমাক উৎপাত মানে চাইছো মই ৰসটো বেছি হৈছে মানে Huh?